নমস্কাৰ। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাটোৰ নাম পথাৰ। কবি ৰাম গগৈ। শাওণৰ মেঘমুক্ত নীলাকাশ, সূৰ্য স্নাত ক্লেদময়, হে বিশাল পথাৰ বিপুল সম্ভৱা। নাঙলৰ শিৰলোত সোণ ফলা মাটিৰ কামনা, ঘৰ্মাক্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা। কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা। পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একতা নিৰ্ণয় সূত্ৰ। মৃত ম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শ্ৰান্ত সন্ধিয়াত দুশ্চিন্তা দুঃসহ হৈ পৰে। মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা। পাৰ ভাঙি পানী আহে, সোঁতৰ চেৱে চেৱে বাঢ়ে নাচে আৰু হাঁহে। কোৰ স্পৰ্শ ফেনিল উত্তাল তৰংগৰাজি, বুকুৰ সেউজীয়া সপোনটোকো কাঢ়ি লৈ যায়। বাধা নাই অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো আৰু সি পথাৰেও ইনাই বিনাই কান্দে। বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্যাৰ দৃঢ়কণ্ঠ। বিননিত বিদ্ৰোহৰ জাগৰণ আহে, অভ্যুদয় প্ৰভাতী চেতনা। অগ্নিদীক্ষা দ্ৰুত অভিযান, অবিৰাম অধিকাৰ। সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজেৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হাল কোৰ দা লৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক। পলাতক উদ্ধাস্তু মহাজন, পুঁজিপতি সমস্ত শোষক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয়, বাকৰিত সোণগুটি লাগে। নতুন আৰু নতুন হে পথাৰ, হে সৃষ্টি সম্ভৱা বিপুল পথাৰ, তোমাক নমস্কাৰ। ধন্যবাদ।